হেল্ল' ৰিভান, আজি দিনটোত আপোনাক সকলোকে স্বাগতম জনাইছোঁ। নীৰ শুই আছে, সেইকাৰণে লাহে লাহে কৈ আছোঁ আৰু আমি দুজনী মানে চুপাতি ৰৈ আছোঁ নীৰ শোৱালৈকে বুলি। এই আঙুলটো যে খাই থাকে নীৰে ইনটেন, একো আমি কৰিব পৰা নাই। কৈছিলোঁ আগতে নিমপাত লগাইও লাভ হোৱা নাই, তিতাকেৰেলা লগাইও লাভ হোৱা নাই, জ্বলাও লাভ হোৱা নাই, সেই জ্বলাও খায়। গতিকে এতিয়া মানে লাষ্টত আজি উপায় নাপায় বোলো অকণমান সেই গছ কাপোৰটো যে সেইটোৱে অপশ্যন পালোঁ। চবে কৈছে গছ কাপোৰটো মাৰি থৈ দিব লাগে, সেই গছ কাপোৰটো বোলো মাৰি দিওঁ। সাৰ পাই থাকোঁতে মাৰিব নিদিয়ে, কানি কাটি হুলস্থুল। এতিয়া সি শুই থাকোঁতে সেইকাৰণে আহি তাকে বান্ধি আছে, বান্ধি দিছোঁ আঙুলিটো। আৰু মানে হয় কি, যেতিয়া আমি তাৰ আঙুলিটোত ৰাবাৰ বেণ্ড নোম, মানে কেতিয়া ৰাবাৰ বেণ্ড হেৰি কৰি থওঁ বা এনেকৈ পাতলা পাতলা ৰাবাৰ বৰ আছে সেইবোৰ মাৰি থওঁ, টানি খুলি দিয়ে অকণমান দেৰি পিছত। এই সেইকাৰণে গছ কাপোৰখন হাতেদি পকাই পেলাই মাৰি থৈছোঁ যাতে টানি পেলাই খুলিব নোৱাৰে। এতিয়া সি সাৰ পাই পেলাই কি কৰে দেখা যাওক আৰু। এনেই সি অকণ শোৱাৰ আগতেহে খায় তাৰমানে, তাৰপিছত সি খাই নাথাকে। এতিয়া যেনেকৈ চাওক, এতিয়া ধুনীয়াকৈ এতিয়া মাৰামচে এনেকৈ আছে, এতিয়া আঙুল নাখায়। অকণমান যদি কচমচ হয় সাৰ পোৱা নিচিনা দেখে, আকৌ মানে আঙুলটো চুপি দিয়ে, তেতিয়া তাত আকৌ টোপনিটো গুচি যায়। সেইটোৱে তাৰ অভ্যাসটো বেয়া হৈছে। মানে আজি বোলো চাওঁচোন গছ কাপোৰটো লগাই, আৰু এই ভৱটো সি এক ছেকেণ্ডৰ কাৰণে এৰি নিদিয়ে। ৰাতি যোনফালে বাগৰে, যোনফালেই বাগৰিব সেইফালে ভবুত লগত লৈ লয়, মানে উঠি পেলাইকে বিচাৰি ফুৰে। ইমান ভাল লাগে চাবলৈ, সাৰ পাব ন এনেকৈ চাই, ভবুটো ক'ত টোপনিজালতে, আকৌ কুকুৰটো লয়, আকৌ ইফালে বাগৰি পেলাই শুই দিয়ে। এতিয়াও সেই ধৰি পেলাই শুই আছে। সেইকাৰণে আজি আমাৰ এক্সপেৰিমেণ্টে কি কাম দিয়ে দেখা যাওক, দেখা যাওক। বৰ ফূৰ্তি পাই আছোঁ যদি এইটো ছাকচেছ হৈ যায় বুলি, ইটো আমি অপশ্যন ভবাই দিয়ে। মায়ে কৈছোঁ যদি ইখন আঙুলি খাই কি হ'ব, ইটো আঙুলি খালে সেইটো অপশ্যন ভবাই নাছিলোঁ, কাৰণ ইটো হাতৰ আঙুলিটো ওলাই থাকিব, সেইটো সি খাব পাৰে, এইটো নাপালে সিটো খাব পাৰে। কেতিয়াবা মানে দুইটা আঙুলি এনেকে এনেকে তিনিটা চাৰিটা ভৰাই তেওঁ, সেইকাৰণে চাওঁচোন বাৰু এইটো এতিয়া যদি এইটো এৰি ইটো খাবলৈ ধৰে তেতিয়াহ'লে ইটোত বান্ধিব লাগিব। মই বিশ্বাস নকৰিব, ৰং চং আঁকি মেলি দিছোঁ, একদম স্কেচ পেন দি ৰঙা নীলা ঢেৰ আঁকি দিছোঁ, তথাপিতো কোনো পাত্তা নাই, একো ভয় ভ্ৰান্তি নাই তাৰ। এতিয়া শুই থাকোঁতে মই অকণমান কামত বহোঁ। তেওঁ টোপনিতে বেণ্ডেজ খুলি আকৌ আঙুলি খাব ধৰিলে। নীৰ আইতা ক'লে একদম খং, যিটো খঙত চাইছে একদম, মায়ে ক'লে যে আহা তোমাক আকৌ বান্ধি দিওঁ এইটো হাতত, একদম চকুত তেলেকা কৰি চাইছে, ভাবিছে যে এইজনীয়ে আইতা মানে কি বান্ধি দিছিলে তোমাক নীৰ, এতিয়া মানে নাই বন্ধা দেই, বান্ধো বুলি চকচোন আকৌ ইফালে ঘূৰি লৈ পেলাই খাইছে মানে আঙুলিটো। কি যে কৰোঁ মানে, কিনো অপশ্যন লওঁ, একো ভাবিব পোৱা নাই আঙুলিটো ৰ'বৰ কাৰণে। দাঁতৰ এই তাৰ এলাইনমেণ্টবোৰ একদম হেৰি হৈ গৈছেগৈ, গোটেই দাঁতবোৰ উখৰা মুখৰাকে ওলাইছে, আৰু এনেও বেছি আঙুলি খাই থাকিলে দাঁতবোৰ ওলাই যায় বুলি কয়। মোৰতো এনেও অকমান কিমান আঙুলি খাওঁ, উঠনি কথাটো আধৰ হৈ থাকিলে মোৰ, মানে মোবাইলৰ স্পেচ নাইকিয়া হৈ গ'ল, তাৰপিছত স্পেচ ভিডিঅ' ডিলিট কৰোঁতে কৰোঁতে সময় লাগিলে। অঁ বেবি, আমাৰ বেবীয়ে খালি আঙুলিয়ে খাই থাকে, এই আঙুলিটো কাৰণে কি কৰোঁ আৰু, কিবা যদি বেলেগ অপশ্যন থাকে, আজি মায়ে মই ফেইল মাৰিলোঁ, এইটো আমাৰ কাম নিদিলে। গতিকে আপোনালোকে যদি কিবা বেলেগ আৰু অপশ্যন আছে প্লিজ মোক জনাব। অঁ ডিচেম্বৰ 1 তাৰিখে ভেকচিন আছে, তেতিয়া ডক্টৰ সুধিব লাগিব বাৰু তথাপিতো এবাৰ। আৰু এতিয়া আমি চব ওলাই আহিছোঁ, এতিয়া মা আজি মানে অকণমান এই বিশালৰ ওপৰত কিবা এখন আছে, তালৈ অকণমান যাবলগীয়া আছিলে, এই তালৈ যাওঁ, কিন্তু অকণমান পটাই মেলি আহিছোঁ যে আমি অকণ বিশালতো সোমাম দেই, হ'বনে? নিদিয়ে, বিশাল সোমাম বুলি ক'লেই ভয় খায় কাৰণ ইমান হেৰি হয়, কিন্তু বিশালক কিছুমান বস্তু বৰ ভাল ভাল পায়, এই ঠাণ্ডা দিনৰ আচলতে চুৱেটাৰ টুৱেটাৰ কালেকশ্যনবোৰ বৰ ভাল থাকে, সেইকাৰণে বোলে এবাৰ চেক কৰি আহোঁচোন, লওঁ নলওঁ পিছৰ কথা ন আমি। কিয় কিবা এটা স্পেচিফিক থাকিলে অঁ সেইটো ল'ব যাম, তেতিয়া ভাল, এটাতে হৈ যায় কাম, এই নন ননকে গ'লে সোমালে এইটো ঘণ্টা ঘণ্টা তাতে থাকি যায়, বেছি সোমাই থাকিবলৈ সময় নাই বাৰু, কাৰণ 9 বজাত বন্ধ হৈ যায়, গতিকে আমি ওলাওঁতে ওলাওঁতে 7 বাজিলে, সেইকাৰণে দুঘণ্টা থাকিব এতিয়া, এতিয়া দেখা যাওক আমি কিমান সময় পাওঁ তাতে, গৈতো পাওঁ আগতে, কিন্তু তথাপিতো চুক্তি কৰালো যে আমি বিশালত এবাৰ সোমাম, ঠিক আছেনে? অঁ আহিছিলোঁ বেলেগ এটা কামত, কিন্তু ইয়াত লাইভ পাৰফৰ্মেন্স হৈ আছে, গতিকে অকণমান গান শুনোৱা হওক।
সময় দেৰি হৈছে বাৰু পেপে পাপা কৰিছে কিন্তু তথাপিতো আমি আহিছোঁ অকণমান সময়ৰ কাৰণে এই ইমান ধুনীয়া ছোৱালী বস্তুবোৰ ইমান ধুনীয়া থাকে ল'ৰাৰ কাৰণে বেছি বস্তু নাথাকে পাই ল'ৰাবোৰ চব একে একেবোৰ থাকে চুৱেটাৰ মই আগৰবাৰ নিছিলোঁ বৰ ধুনীয়া চুৱেটাৰ বস্তু নীলা এটা কিন্তু ছোৱালীৰ ইমান ধুনীয়া ধুনীয়া জেকেট চেকেটবোৰ আছে ল'ৰা তেনেকৈ ভাল ইমান একো নাইকিয়া পাৰা বাইদেউ বিচাৰি চাওঁ বাৰু সেইবোৰ চাওক ছোৱালী চাই আছে ইমান ধুনীয়া ধুনীয়া দেখিয়ে ভাল লাগি যায়গৈ অকণমানি অকণমানি ছোৱালী লোকে কাপোৰ চাই আমাৰ ল'ৰাই হেঙাৰ পচন্দ কৰিছে দেই আৰু আৰু এইটো তোমাক ইয়াত চাফা কৰিব আনিছোঁ ককা যাবা কোন ককা যাবা পিতা ককা যাবা আমি কোন ককাৰ ওচৰত যাম এতিয়া মা মোক চিনি পাই চবে নমস্কাৰ মই চিনাকি হলো দেই পিতা ককা ক'ত আছে গগা ককা যাম নে পিতা ককা যাম গগা ককাটো মানে হৰিনাম হৈছে এনি টাইম খালি গগা ককা যাম গগা ককা যাম মানে হেৰি হৈ যায় আৰু এতিয়া আমি এপাক বোলো পাঁচ নম্বৰ পাওঁগৈ কাৰণ পিতা কাইলৈ ৰাতিপুৱাই যোৰহাট যাব কিবা কাম এটা আছে দুদিনৰ কাৰণেই যাব বাৰু তথাপিতো আমাৰ কিবা চচিয়েল চলি আছিলে সেইকাৰণে পিতা অকণ ব্যস্ত হৈ আছিলে সেই ইয়াক লৈ আহিলে সেইটো দিগদাৰ গোটেইবিলাক মানুহ জগাই ইমান চিঞৰ আৰু আকৌ পিতাক আজি বোলো হেপী জাৰ্ণি থৈ গৈছো পিতা একচুৱেলি আজিয়ে যোৱা কথা আছে ৰাতিপুৱা সেইকাৰণে কালি আমি বাইবে কৈ থৈ গৈছো কিন্তু ৰাতিপুৱা ভাবিলো গুচি গ'ল ৰাতিপুৱা সাতটা বজাতে মোৰ অহাটো নহয় বাৰু সেইকাৰণে ভাবিলো গুচি গ'ল যে মায়ে দহটা বজাত ফোন কৰি কৈছে যে আজি যোৱা নহ'লে পিতা আজি কিবা বন্ধ আছিলে আচলতে সেইকাৰণে উত্তাসে ফোন কৰি খবৰ দিলে গতিকে পিতা আজি নগ'লে এতিয়া কাইলৈ যাব ৰাতিপুৱা সেইকাৰণে আকৌ পুনৰবাৰ হেপী জাৰ্ণি এতিয়া কাইলৈ আজি অকমান আগবেলা ওলাই মেলি গৈছিলো সেইকাৰণে মেকআপ চেকআপ কৰি আছো কিন্তু ভাবিলো ভিডিঅ'টোৰ এণ্ড পাৰ্টটো কৰিলো কাৰণ মই কালি ভিডিঅ'ত কৈছিলো যে ঘড়ীটোৱে মোক কি লতি ঘটি কৰিছে আপোনালোকক দেখুৱাম বুলি আইতা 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 এতিয়া আমি ঘড়ীটো লতি ঘটি চাম তাৰ কাৰণে তুমি মোক ফোন এটা কৰিব লাগিব ওকে এইটো দাই আছে মোৰ এতিয়া ফোন বাজি আছে এইটোতো ফোন গতিকে এতিয়া এইটো লাগিছে বাৰু মানে নৰ্মেলি হয় কি যদি মই এইটোত উঠাওঁ এনেকৈ এনেকৈ কথা পাতিব লাগে আৰু এনেকৈ এনেকৈ ধৰিব লাগে হেল্ল' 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 শুনিছানে শুনা পাইছানে আপোনালোকে তো মোৰ প্ৰবলেমটো হৈ যায় কি মোৰ এইটোত কানেক্ট হৈ থাকে মই ইয়াত হেৰলো কৰি থাকোঁ আৰু আহি থাকে ইয়াত কথা এওঁ দূৰত গৈ পেলাই কৈছেগৈ কিবা এটা কোৱাচোন শুনিও বেবী বেবী অকণ দূৰলৈ আহা তো আমাৰ নিয়ক এতিয়া ভিডিঅ'টো মানে কি কেমেৰাত লাগে গৈ পেলাই নিয়ক সেইকাৰণে মই এতিয়া মোৰ কেমেৰাটোত লৈছোঁ ইয়াত তেওঁ তলত দেউতাকৰ লগত খেলি আছে তো এইটোৱে মোৰ হৈছিল প্ৰব্লেমটো মোৰ এতিয়াও মই এডজাষ্ট হোৱাগৈ নাইকিয়া সেইকাৰণে বাৰাপতি মই কি কৰোঁ নাজানো টেপিটো আকৌ ডিছকানেক্ট হৈছে ঘড়ীটো বাৰাপতি এতিয়াও সেই ভিডিঅ'টো কৰিব লওঁতে আকৌ ডিছকানেক্ট হৈ আছিলে আকৌ এওঁ গপে কানেক্ট কৰিছে গতিকে অকণমান সময় লাগিব এই বেছি বেছি হাইটেকবোৰ হ'লে মোৰ অকণমান দিগদাৰ হৈ যায় মোৰ কাৰণে নৰ্মেল একদম চিম্পল তেনেকুৱা হ'লে মোৰ কামত আহে আচলতে খোজকাঢ়িছোঁ কিমানো খোজকাঢ়িছোঁ সেইটো চাব পৰা হ'লেই হ'ল কিমান কেলৰিজ বাৰ্ণ হৈছে সেইটো চাব পৰা হ'লেই হ'ল আগতে চবেই সোধে যে ইনটাইম পিন্ধে কাৰণে ইনটাইম পিন্ধি আছিলোঁ আজিকালি নিপিন্ধো আজিকালি ৰাতি মই খুলি থৈ দিওঁ আৰু তথাপিতো এতিয়া ঘৰটো বাৰু ঠিকে আছে কোনোবা কোনোবাই লিখিছেও যে ভাল কোৱালিটি বাইজ বুলি গতিকে থেংক ইউ মানুহজনক আকৌ এবাৰ বাকী এয়াই আছিল মোৰ ঘড়ীৰ লতি ঘটি দেখা যাওক কিমান দিন লাগে মোক ছেটল হ'ব কাৰণে শিকিবৰ কাৰণে বাকী আজিলৈ আমি তেল টাটা বাই বাই কৰোঁ কালি আপোনাক খুৱাব হ'ল এতিয়া ভাত পানী খুৱাই দিওঁ আজি ৰাতিপুৱা সোনকালে উঠিলে এফালে যাবলগীয়া আছিলে কলোৱে সেইখিনি আপোনালোকে কাইলৈ ভিডিঅ'ত দেখা পাব ক'ত গ'লোঁ কি কৰিলোঁ
গতিকে আজিলে আমি টাটা বাই বাই। ভাল লাগিলে লাইক শেয়ার কমেন্ট কৰিব, যিকোনো নতুনকৈ চাই আছে ছাবস্ক্রাইব কৰিব নাপাহৰিব। কিন্তু বাই বাই।